Hello everyone, good morning. কি খবর? আকা কৰিছে আপোনালোক সকলে ভালে আছে? ময়ো ভালে আছো। মা খবৰ লগে বৰ আশা কালামো নোংথামনা পৰিব মোজাং দং আংবো মোজাং দং বেৰাইনে ফৈদং আৰু না নাই দিনেহাই বিচাও জালি যাং যাং ফুৰি হয়া ফুৰি আহিলোঁ ফুৰি আহিলোঁ মানে আমাৰ বৌবাগৰ লোকৰজনী এজনী বেমাৰ হৈ আছে বহুত দিন হৈ গ'ল মানে গুৱাহাটী নিছিলে গুৱাহাটী পৰা আনিলে তাকে চাবলৈ যাবলৈ সময় পোৱা নাছিলোঁ আজি চাই আহিলোঁ দুখ লাগিলে বহুত দুখ লাগিলে সেইটো বৌ আশা কৰিছোঁ ভাল হ'ব বুলি ভগৱানে চকু মিলি চালে হয় আৰু মানুহৰ জীৱন কেতিয়া কি হয় একো গম নাপাওঁ কি কি বেমাৰ হয় কলডিল বইল বনাম বিলাহী আলু চব দি পিনি ধুনীয়াকৈ বইল কৰি খাম কেকৰা খাংক্ৰাই খাংক্ৰাই বিলাহী গ্ৰেভি চং নাগিদে কলডিল আলু বইল খালাম নাগিদে কলডিল বইল চব্জি কলডিল বইল খালামদং আৰু না যিমান বাইনে আলু কচু বিলাহী চব দি পিনি বইল কৰিছোঁ ধুনীয়াকৈ ভিজি কৰ বইল হৈ গ'ল ধুনীয়াকৈ কলডিল বইল কলডিল পিঁয়াজ কাটি ল'লোঁ কেৰাহী বহালোঁ পিঁয়াজ আনন লাভে আৰু না চাৰাইকো জানবাই ओमफ्राय दा एवनोसै खांख्राइखौहाय तेल ढालिलुं खांख्राइखौ एवनानै लाग्रोबाय आरो ना केकराथ' अलपमान भाजि ल'लुं आगते হৈ গ'ল ভাজা খাৰি ধুলোঁ এতিয়া ঢালিম পিঁয়াজ পিঁয়াজ পিঁয়াজটো হ'বই আৰু এতিয়া ঢালিম বিলাহী বিলাহীকো মোজাং ফুমানানে লাগ্ৰাঞ্চাই বিলাহী ধুনীয়াকৈ ভাজি লওঁ এতিয়া তাৰপিছত ভাজি থোৱা কেকৰাটো ঢালি ইমান তেনেকৈ খাংক্ৰাইখন শুনিছে আৰু না হৈ গ'ল বিলাহী ভজা এতিয়া কেকৰা ঢালিম খাংক্ৰাইকো হ'বই আৰু না দা মনবাই আৰু না নাই ধুনীয়ানে খনে খনে খাই কেকৰা ভাজি মইতো খাওঁ দেই আমাৰ গাঁৱলীয়া পৰিৱেশত এইবোৰ চলে নোংথামনা যদি আমি ভিডিঅ'খন নাই নাই মজা মন বা ছাবস্ক্ৰাইব খালাম যদি আপোনালোকৰ মই ভিডিঅ' চাই ভাল পাইছে তেনেহ'লে ছাবস্ক্ৰাইব কৰিব বালাই দন ধনচাই বাই বাই নেক্সট ভিডিঅ' লগ পাম হৈ গ'ল মই কেকৰা ভাজি